কোনে কি কৈছে মই নাজানো প্ৰথম কথা লাভ জেহাদৰ লগত ভগৱান কৃষ্ণ ৰুক্মিণীক টানি অনাটো অত্যন্ত গৰ্হিত কাম সনাতন বিৰোধী কাম হিন্দু বিৰোধী কাম কংগ্ৰেছ দলক মই আহ্বান জনাম যে আমি যেনেকৈ কোনো বিতৰ্কত হজৰত মহম্মদ বা যীশু খ্ৰীষ্টক টানি আনিব নাপায় সেইধৰণে কোনো বিতৰ্কিত ব্যৱস্থাত ভগৱান কৃষ্ণকো আমি টানি আনিব নাপায় আমি মানুহে কৰা ভুল ক্ৰুটি ভগৱানৰ লগত তুলনা কৰাটো অত্যন্ত অনুচিত দ্বিতীয়তে লাভ জেহাদ কাক বোলা হয় যেতিয়া এগৰাকী ছোৱালীক বিয়া কৰায় তেওঁক ধৰ্ম পৰিৱৰ্তনৰ বাবে বাধ্য কৰোৱা হয় কৃষ্ণই কোনো ৰুক্মিণীৰ ধৰ্ম পৰিৱৰ্তন কৰা নাছিল গতিকে মই যোনে এই কথা নকওক কিয় তেওঁক মই কম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব কাৰণ ভগৱানৰ বিপক্ষে হজৰত মহম্মদৰ বিপক্ষে বেয়া কথা কোৱাও ভুল যীশুখ্ৰীষ্টৰ বিপক্ষেও বেয়া কথা কোৱাটো ভুল আৰু ভগৱান কৃষ্ণৰ বিষয়েও বেয়া কথা কোৱাটো ভুল কিন্তু মই অনুৰোধ কৰিম যে আমি তেনেকুৱা পৰ্যায়ত নাযাওঁ কিন্তু যদি ভগৱান কৃষ্ণক বিতৰ্কত টানি আনে তেতিয়াতো হাজাৰ হাজাৰ সনাতন মানুহে পুলিচ থানাত কেছ দিব তেতিয়া মই কেনেকৈ বচাম প্ৰথম কথা এইটো দ্বিতীয়তে হিন্দু মানুহে হিন্দু ল'ৰা ছোৱালীয়ে যদি হিন্দু ছোৱালীক বিয়া কৰায় হিন্দু ল'ৰাই মুছলমান ল'ৰাই যদি মুছলমান ছোৱালীক বিয়া কৰায় দেশখন শান্তিত থাকিব মই সৰুৰ পৰা দুৰ্গা পূজা কালী পূজা কৰি ডাঙৰ হওঁ মোক যদি নামাজ পঢ়িব দিয়া হয় ক'ৰবাত নহয় ক'ৰবাততো মোৰ অন্তৰত দুখ লাগিব মই লাগিলে এটা ল'ৰাক ভালেই পালোঁ আৰু মই যদি সদায় নামাজ পঢ়োঁ মোক মন্দিৰত যাব ক'লে মোৰ মনটো বেয়া লাগিব সেইকাৰণে প্ৰথম কথা যিমান পাৰি হিন্দু ছোৱালীয়ে হিন্দু ল'ৰাক বিয়া কৰালে হিন্দু ল'ৰাই হিন্দু ছোৱালীক বিয়া কৰালে ভাল মুছলমান ল'ৰাই মুছলমান ছোৱালীক মুছলমান ছোৱালীয়ে মুছলমান ল'ৰাক বিয়া কৰালে ভাল কিবা কাৰণত যদি দুয়োটা ধৰ্মৰ মাজত বিয়াও হয় তেতিয়াহ'লে ল'ৰায়ো ছোৱালীক ধৰ্ম পৰিৱৰ্তনৰ কাৰণে ক'ব নালাগে ছোৱালীয়েও ল'ৰাক ধৰ্ম পৰিৱৰ্তনৰ কাৰণে ক'ব নালাগে ইয়াত স্পেচিয়েল মেৰেজ এক্ট থাকে স্পেচিয়েল মেৰেজ এক্টত আমি বিয়া হ'ব পাৰোঁ ছোৱালীয়ে নিজৰ ধৰ্মত থাকিব ল'ৰাই নিজৰ ধৰ্মত থাকিব আৰু এইবিলাক আইনে বনাই দিয়া ৰাস্তা যেতিয়া আমি নামানো আৰু লক্ষ্মণ ৰেখা যেতিয়া আমি ক্ৰছ কৰোঁ সি লাভ জেহাদ হয় আৰু লাভ জেহাদৰ পৰিণতি আমি কেইদিনমান আগতে গোলাঘাটত দেখিছোঁ আৰু বহুত ছোৱালীয়ে লাভ জেহাদৰ কাৰণে সমাজত ওলাব নোৱাৰি আত্মহত্যা কৰাৰো বহুত কৰুণ কাহিনী আমাৰ সমাজত আছে সেইকাৰণে মই অসমৰ যুৱক সমাজক যাতে অসমত আমাৰ দুয়োটা ধৰ্মৰ লোকৰ মাজত শান্তি সম্প্ৰীতি আৰু সমন্বয় বাছি থাকে তাৰ কাৰণে মই ল'ৰা ছোৱালীক আহ্বান জনাম যে কোনেও যাতে লক্ষ্মণ ৰেখা অতিক্ৰম কৰি খোজ নাকাঢ়ে যদি লক্ষ্মণ ৰেখাৰ ভিতৰত থাকোঁ সমাজখন ভালে থাকিব আৰু যদি লক্ষ্মণ ৰেখা আমি অতিক্ৰম কৰোঁ সমাজখন ধ্বংসৰ পথত যাব আৰু সেইকাৰণে লাভ জেহাদৰ দৰে ঘটনাক জাষ্টিফাই কৰাটো উচিত নহয় বৰঞ্চ আমি গাৰ্জেনসকলে ল'ৰা ছোৱালীক হাক দিব লাগে যে ভণ্টি তই এনেকুৱা নকৰিবি ভাইটি এনেকুৱা নকৰিবি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত